কামাখ্যা ফুডিলৰ পৰা যিটো ৰাস্তা মূল পথত আমি আঠ বজাৰ লগে লগে বন্ধ কৰি দিম আঠ বজাৰ পিছত আৰু কোনো ব্যক্তিয়ে এই ৰাস্তাটোৰে ওপৰলৈ উঠিব নোৱাৰিব নিশা আঠ বজাৰ পাছত কামাখ্যাত প্ৰৱেশ নিষেধ নিশা যাব নোৱাৰিব নীলাচলৰ শিখৰলৈ প্ৰশাসনৰ বাধা নিশ্চিত্ৰ নিৰাপত্তা বিমুখ হৈ দলৰ পৰাই উভতিল হাজাৰ হাজাৰ ভক্ত মা কামাখ্যাক দৰ্শন কৰিব নোৱাৰি বিফল মনোৰথ হৈ উভতি গ'ল বহু দৰ্শনাৰ্থী এয়া শনিবাৰৰ দিনটোৰ ঘটনা চৰকাৰৰ সিদ্ধান্তই লাখ লাখ দৰ্শনাৰ্থীক বিমুখ কৰাত অসন্তুষ্ট হৈছে ভক্তসকল এইবেলি আঠ বজাৰ লগে লগে নীলাচল পৰ্বতত উঠা যাত্ৰীক আমি বাধা আৰোপ কৰিছোঁ যাতে আমি কামাখ্যা মন্দিৰৰ ভিতৰৰ পৰিষদ বা বাহিৰৰ পৰিষদটো স্বচ্ছতাৰ ওপৰত অক্ষুণ্ণ ৰখাৰ কাৰণে আমি ৰাতি বাৰ বজাৰ পিছত একদম ৰাতিপুৱা চাৰি বজালৈকে মানে টীম এটা ৰাখিছোঁ আমি শনিবাৰৰ পৰা আৰম্ভ হোৱা অম্বুবাচীলৈ আগমন ঘটিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শনাৰ্থীৰ ইতিমধ্যে দেশ বিদেশৰ সাধুসন্তই বাহৰ পাতিছেহি কেইবাদিনৰো আগৰ পৰাই কিন্তু ৰাজ্যৰ একাংশ দৰ্শনাৰ্থীয়ে নিশা আঠ বজাৰ পাছত কামাখ্যালৈ যাব নোৱাৰাত ক্ষোভত ফাটি পৰে ইফালে কামাখ্যা মন্দিৰলৈ যোৱা ভক্তসকলে খালী ভৰিৰে যাব লাগিব বুলি নিৰ্দেশ দিছে প্ৰশাসনে তলতে জোতা চেণ্ডেল খুলিহে যাব পাৰিব কামাখ্যাৰ ওপৰলৈ তাক লৈ এতিয়া লাগিছে হাহাকাৰ কাৰণ পাহাৰীয়া পথেৰে খালী ভৰিৰে খোজকাঢ়ি যাবলৈ অসুবিধাত পৰিছে বহু দৰ্শনাৰ্থী একেদৰে তলত খুলি থৈ যোৱা চেণ্ডেল বা জোতাযোৰ ঘূৰি আহি একেই স্থানতে যে পাব তাৰো কোনো নিশ্চয়তা নাই সেইকাৰণে হাতে সোতৰই মিলি এতিয়া সমস্যাত পৰিছে একাংশ দৰ্শনাৰ্থী জোতা চেণ্ডেল বিচৰাৰ নামতো মালিগাঁৱৰ উৰণীয়া সেতুৰ তলত লাগিল পয়মাল কামাখ্যালৈ যোৱা মূল প্ৰৱেশদ্বাৰৰ ওচৰত একাংশ ভক্তৰ মাজত জোতা চেণ্ডেল বিচৰাৰ বাবেও হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কামাখ্যা ফুডিলৰ পৰা যিটো ৰাস্তা মূল পথত আমি আঠ বজাৰ লগে লগে বন্ধ কৰি দিম আঠ বজাৰ পিছত আৰু কোনো ব্যক্তিয়ে এই ৰাস্তাটোৰে ওপৰলৈ উঠিব নোৱাৰিব নিশা আঠ বজাৰ পাছত কামাখ্যাত প্ৰৱেশ নিষেধ নিশা যাব নোৱাৰিব নীলাচলৰ শিখৰলৈ প্ৰশাসনৰ বাধা নিশ্চিত্ৰ নিৰাপত্তা বিমুখ হৈ দলৰ পৰাই উভতিল হাজাৰ হাজাৰ ভক্ত মা কামাখ্যাক দৰ্শন কৰিব নোৱাৰি বিফল মনোৰথ হৈ উভতি গ'ল বহু দৰ্শনাৰ্থী এয়া শনিবাৰৰ দিনটোৰ ঘটনা চৰকাৰৰ সিদ্ধান্তই লাখ লাখ দৰ্শনাৰ্থীক বিমুখ কৰাত অসন্তুষ্ট হৈছে ভক্তসকল এইবেলি আঠ বজাৰ লগে লগে নীলাচল পৰ্বতত উঠা যাত্ৰীক আমি বাধা আৰোপ কৰিছোঁ যাতে আমি কামাখ্যা মন্দিৰৰ ভিতৰৰ পৰিষদ বা বাহিৰৰ পৰিষদটো স্বচ্ছতাৰ ওপৰত অক্ষুণ্ণ ৰখাৰ কাৰণে আমি ৰাতি বাৰ বজাৰ পিছত একদম ৰাতিপুৱা চাৰি বজালৈকে মানে টীম এটা ৰাখিছোঁ আমি শনিবাৰৰ পৰা আৰম্ভ হোৱা অম্বুবাচীলৈ আগমন ঘটিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শনাৰ্থীৰ ইতিমধ্যে দেশ বিদেশৰ সাধুসন্তই বাহৰ পাতিছেহি কেইবাদিনৰো আগৰ পৰাই কিন্তু ৰাজ্যৰ একাংশ দৰ্শনাৰ্থীয়ে নিশা আঠ বজাৰ পাছত কামাখ্যালৈ যাব নোৱাৰাত ক্ষোভত ফাটি পৰে ইফালে কামাখ্যা মন্দিৰলৈ যোৱা ভক্তসকলে খালী ভৰিৰে যাব লাগিব বুলি নিৰ্দেশ দিছে প্ৰশাসনে তলতে জোতা চেণ্ডেল খুলিহে যাব পাৰিব কামাখ্যাৰ ওপৰলৈ তাক লৈ এতিয়া লাগিছে হাহাকাৰ কাৰণ পাহাৰীয়া পথেৰে খালী ভৰিৰে খোজকাঢ়ি যাবলৈ অসুবিধাত পৰিছে বহু দৰ্শনাৰ্থী একেদৰে তলত খুলি থৈ যোৱা চেণ্ডেল বা জোতাযোৰ ঘূৰি আহি একেই স্থানতে যে পাব তাৰো কোনো নিশ্চয়তা নাই সেইকাৰণে হাতে সোতৰই মিলি এতিয়া সমস্যাত পৰিছে একাংশ দৰ্শনাৰ্থী জোতা চেণ্ডেল বিচৰাৰ নামতো মালিগাঁৱৰ উৰণীয়া সেতুৰ তলত লাগিল পয়মাল কামাখ্যালৈ যোৱা মূল প্ৰৱেশদ্বাৰৰ ওচৰত একাংশ ভক্তৰ মাজত জোতা চেণ্ডেল বিচৰাৰ বাবেও হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট